সোনাপুরৰ কমাৰকুছিত শীঘ্ৰে মুকলি হ'ব উত্তৰ পূব ভাৰতৰ প্ৰথম আৰু একমাত্ৰ কিডনী হাস্পতাল বিশিষ্ট চিকিৎসক ডাক্তৰ অৰূপ কুমাৰ নাথৰ নেতৃত্বত জানুৱাৰীত মুকলি হ'বলগীয়া এই বৃহৎ চিকিৎসা প্ৰতিষ্ঠানখনৰ নিৰ্মীয়মান চৌহদত আজি এক স্বাস্থ্য পৰীক্ষা শিবিৰো অনুষ্ঠিত হয় ৰাজ্যৰ কেইবাগৰাকীও আগশাৰীৰ চিকিৎসকে অংশগ্ৰহণ কৰা এই শিবিৰটিত বন্তি প্ৰজ্বলনেৰে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাই